ওরা একদম ফুল চার্জার আছে, হয় না? আমি বলে নিদিব, আমি ইমান মানুষ ইমান এনজয় করে আছে, ইয়াত থাকা সম্মানে মানে আমার তো বেগেনা দি বলে বিহুৰ বতৰ যিহেতু বিহুৱে বুলি ধৰো আৰু ন, এনেকে কিন্তু চলাকি যাব দেই, তেতিয়াহে ভাল লাগে। বন্ধন গোটৰ মিটিঙলৈ গলো, গাঁৱৰ গোপিনীয়ে বিহু পাতিছে, চিৰা পিঠা নিগনিয়ে খায়। আইতাতে বন্ধন গোটৰ মিটিঙত গৈছে, গাঁৱৰ গোপিনীয়ে বিহুখন পাতিছে, চিৰা পিঠা বনাই চলে না। ঠিকে আছেনে কোনো কথা? বহুত বহুত ধন্যবাদ আপোনালোকক, আমি সোমাই আহোঁতে আপোনালোকে যিটো উৎসাহ দিলে সিয়ে আমাৰ সাহস, সঁচাকে বহুত বহুত ধন্যবাদ। মই বেছি কথা নকওঁ যিহেতু সময় দেৰি হৈছে, অনুষ্ঠান এটা আৰম্ভ কৰিবলৈ আহিছোঁ, তথাপি এই সুযোগত সমূহ দৰ্শক ৰাইজক ৰঙালী বিহুৰ ওলগ জনালোঁ, আপোনালোক সকলোৰে মংগল হওক, খালি আৰম্ভণিটো মোৰ পৰা হওক। বিৰুবাৰী বিহু সমিতিৰ সভাপতি মহোদয়কে প্ৰমুখ কৰি সমূহ কৰ্মকৰ্তা বিষয়ববীয়া শ্ৰদ্ধা তথা ৰঙালী বিহুৰ ওলগ জনালোঁ, আৰু লগতে আমাৰ চাউণ্ডৰ পেণ্ডেলৰ যিসকল লোক জড়িত হৈ আছে বিহুসকলক, তেখেতসকলক বহু বহু শ্ৰদ্ধা, বিহুৰ ওলগ শুভকামনা জনালোঁ, আৰু শুভকামনা বেছিকৈ জনালোঁ সেইসকলক যিসকলৰ এতিয়াও এই বিহুখনৰ আনপেদ আছে, সেইকাৰণে শুভকামনা জনালোঁ, কাৰণ এটা হুঁচৰত আজি বিহু গুচি যাব, খৰচ হৈ যাব, কিন্তু বহুত খৰচ কালিলৈ থাকিব, সেইখিনি পইচা সময়ত কামত দিব, হয়নে? মই বেছি কথা নকওঁ, কৈছোঁ আপুনি বহুত কমাই কৈ আছে। নাই, বেছি কথা নকওঁ মই, যিহেতু অনুষ্ঠান কৰিবলৈ আহিছোঁ, আৰু এইখিনিতে অকণমান হ'লেও ক'ব লাগিব, যিসকল পুলিচ প্ৰশাসনৰ লোকে আপোনালোকৰ আমাৰ এই অনুষ্ঠানটো সাফল্যমণ্ডিত হোৱাত আপোনালোকক আমাক সহায় কৰি আছে, তেখেতসকলক বেহাৰবাৰী আউটপোষ্টৰ তৰফৰ পৰা শ্ৰদ্ধা জনাইছোঁ। জয় হিন্দ! বেছি কথা নকওঁ মই, কথা এটা শান্তিয়ে ক'বলৈ নিদিয়ে। ইয়ালৈ যে সোমাই আহিছোঁ, আপোনালোকে ইমান উৎসাহ দিছে, সঁচাকৈ খুব ভাল লাগিছে, ইমান উৎসাহ পাইছোঁ, কিন্তু তথাপিও কিছুমান মুহূৰ্ত থাকে, যিবিলাক মুহূৰ্তত আমি
বেগিং হয়ে যাও, মনীষিনা শিল্পী মনীষিনা পুলিশ আবেগিক হয়ে যাও, এই কারণে যেতে সোমাই আহি বোয়ারী সকল দেখেছো মূল কি হল তা বারবার ঘর ফুল ফুলে মনত পড়ছে মনিব মই আছো তা ভৈনী জেগা তো থাকি কি করব মণিজনীক লৈ আহিব পাৰো নহয় ইমান ভিৰ ভাৰ হৈছে সেইকাৰণে মানে তাই ওখ পাখ ফিজিকেল ফিট মানুহ ভয় লাগে লৈ আহিম মোৰ আঙুলি ধৰি আহিব ইয়াতে ভিৰত কাৰ আঙুলি ধৰি কাৰ ঘৰ পাবগৈ কোনে চাম বেহাৰ বাইকখন চাই আছে ন বহুত বহুত ধন্যবাদ ই মাজতে মিষ্টাৰ ইণ্ডিয়া হৈছিল নহয় চাইছিল ঘড়ীটো পিন্ধি দিলে যে নাইকিয়া হৈ যায় এয়া ৰেকৰ্ডিং হৈ আছে নেকি মই প্ৰথম ভাবিছোঁ বোলো ইমান খেহৰাতি জোনাকী পৰুৱা ওলাই যাম ঠিক আছে কৰক কৰক থেংক ইউ আজি দেখিলোঁ আমাৰ ঘৰৰ ওচৰতে কিবা মিটিং এখনত গ'লোঁ মই ইয়াতে হেঙেৰা বাইক থাকোঁ তাতে দেখিলোঁ ছোৱালী এজনী মানে বিশেষভাৱে সক্ষম ছোৱালী এজনী লগ পালোঁ মানে এনেকুৱা আকৌ আমাৰ ডিঙিটো বেকা হৈ আছে তাৰপিছত মই দেউতাকক মাতি আনি সুধিলোঁ বোলো হেৰি ছোৱালীজনী বেয়া নাপাব সুধোঁ কৈছে কওকচোন সুধক মই বোলো তেখেতৰ জন্মৰ পৰাইনে মানে আঘাতে হ'ল কৈছে নহয় জন্মতে এইটো বেমাৰ নাছিল নহয় ঠিক কলেজ যাবলৈ লৈছে না তেনেকুৱাকে ল'ৰা এটাৰ লগত প্ৰেমত পৰি ফোনৰ কথা পালোঁতে পাতোঁছে ল'ৰাই বেলেগ ছোৱালী আনিলে ডিঙি ভাজ হৈ গ'ল চবতকৈ ডাঙৰ ফোনটোৱে মোবাইল আৰু আমি চব সাৱধান থকাই ভাল আৰু হয়নে আমাৰ মুখতে খুব ধুনীয়াকৈ গান এটা গাব এই বৰ ধুনীয়া গান গাইতো ভাষণ অকণো দি ল'ব পাৰ মই যেনেকৈ কৈ লৈছোঁ গানটোৱে গাওঁ নেকি ভাষণ দিলে মই মাভাত খাওঁ চা ভাষণটো ধুনীয়াকৈ দি লওঁ লৈ পেলাই গানটো গাব ভাষণ আপুনি সহযোগ কৰি যাবচোন ভাষণতো সহযোগ লাগে আপোনাৰ উপস্থিত উপবিত্ত তলতো বিত্ত এইটো মোহাৰি মোহাৰি ভাঙি পেলাবি খাবলৈ দিব নাই ভাষণ দিবলৈ দিছে খাবি খাবি এইটো ব্যৱস্থা কৰি আহিছে ইয়াত উপবিত্ত নতুন বছৰ এইবিলাক নতুন বছৰ বুলি আমি সকলোৱেতো পৰিকল্পনা এটা লওঁ এই বছৰটো আমাৰ যিহেতু অসমীয়া নৱবৰ্ষ সোমাল আমি চবেই ভাবোঁ যে এই বৰ্ষটো আমি এনেকৈ কটাম তেনেকৈ কটাম এই বেয়াখিনি বাদ দিম এই ভালখিনি লওঁ তেনেকৈ প্ৰত্যেক আমি ৰাইজেও ভাবে আমিও ভাবোঁ তই কিবা ভাবিছ নে নতুন বছৰ বিহু বুলি আচলতে মনলৈ আহি কাৰণে সুধিলোঁ মই এটা ভাবি থৈছোঁ কিমান ছাকচেছ হ'ম নাজানো ছাকচেছ হ'বি পৰিকল্পনা লোৱাটো খুব ভাল আৰু মানুহৰ মনৰ যুগটোৱে চবতকৈ ডাঙৰ কথা যেনেকৈ সৰু জুই একোৰাই কম তাপ উত্তৰ উৎপন্ন কৰিব ডাঙৰ জুয়ে ডাঙৰ তাপ উৎপন্ন কৰিব উইং পাৱাৰটো কি তই ইচ্ছা কৰিছোঁ যেতিয়া তই সফল হ'ব তই কি ভাবি পৰিকল্পনা লৈ মই নতুন বছৰ ৰাতি ভাতি নাখাম চাগে বঢ়িয়া এনেও ৰাতি ভাত খোৱা মানে সফল হ'বি গা গধুৰ হ'ব টোপনি টোপনিবিলাক বেছি হ'ব হয় পাতল পাতল লাগি থাকিব নেখালে বঢ়িয়া বঢ়িয়া ৰাতি ভাতটো মই সন্ধিয়াতে খালি খা আৰু ধুনীয়া ধুনীয়া কৈছে অঁ আপুনিনো কি কি কৈছে মই তোৰ নিচিনা এনেকৈ এইবিলাক এইবিলাক প্লেন কৰা নাই মই প্লেন কৰিছিলোঁ ঘৰখন যিখন বেহাৰ বাৰীত ওলাই থাকে ঘৰখন ঘৰখন ধুনীয়াকৈ মই সজাই পৰাই তুলিম বেৰবিলাক ৰং কৰি দিম যিবিলাক পুৰণা
বস্তু আছে সব বাহিৰলৈ উলিয়াই দিম। পুৰণা বস্তু আপুনি কি কি উলিয়াব তাক? প্ৰথমে ভাবিছো মণিকে উলিয়াই দিম নেকি, মণিদাৰী বহুত পুৰণা হৈছে ন, তাই এক্সপায়াৰ ডেট কেতিয়াবাই গ'ল, মইহে ৰিনিউ কৰি কৰি চলাই আছো। মণি মণিবোৰ যে উলিয়াই দিব সেইখিনি ক'ত থাকিব কোনে নিবহি, সেই দামটো অকণমান কমাই ধৰি মোবাইলেক্সত এৰি দিম, গ্ৰাহকৰ লাইন লাগি যাব। দামটো যদি বেছি কমে মই আঁকি থৈ দিম নেকি ভাই, মুখৰ মৰম লাগে হয়নে, মানে গোৰ গোৰ মোৰ মুখৰ মৰম লাগেনে, ইয়াক ইয়াক দুটা দুটা বস্তু নিচিনা লাগে, এক হৈছে গ্ৰহণৰ সূৰ্যটো যেন লাগে ৰংটোৰ কাৰণে, এক হৈছে আকৌ দুৰ্গা পূজা যে মহিষাসুৰটো হয়নে, চুলিবিলাকো ইমান ধুনীয়া কাৰ্লি কাৰ্লি গৰাকীয়ে কালে খালে বালুকা ৰাজ কিয় হয়, কি মূৰ্তি কি চিঞৰি বিয়া বাজে কি ধুনীয়া গান গাইছে নহয়, মই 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 সেইটো গান যে মই বনাইছিলোঁ আপোনাৰ মনত আছে, খচক খচক টেক্সি এখন লৈছো তাক শ্বিলং গুচি গৈছো, আইমতে সি টুকুৰ লগত নিছো হোটেলতে সোমাই আমি খাইছো মাংস ভাত, এতিয়া যদি ভালকে বিহু এটা গাওঁ সমাজে কৰব, কথা কথা মই কৈছো ইন্দ্ৰ কওক, মই গান আপোনালোকে ইন্দ্ৰ কওক, হেল্ল' নেটৰ গান মই নিচিনে হেল্ল' মাইক টেষ্টিং মাইক টেষ্টিং, সেইটো সেইটো কি আকৌ সেইটো কি মানে মাইক টেষ্ট কৰি লৈছো, এইটোলৈ বাপেৰক টেষ্ট কৰি লওঁ, এইটো দাদা আপুনি কিবা কিবি মিলাই দিব, উঠি অহা হয় কমিটি ঘুগুনি পাতি খুৱাই দিলে
এ বিরুবাড়ি সোহালি এ সুকা ফুলি ভাবুতে ও কমিটি সকালে Yeah.
পয়সা আজি আছে কাইলৈ সেই সৰু ল'ৰাটোক এতিয়া পইচা তোল দিলে ভৱিষ্যতে চোৰ ডকাইত নহ'বগে নে সেই ল'ৰাটো কেনেকে আপোনালোকে উচতাই খাইছে পইচা মই দি দিম মই পইচা অংশলৈ চোৱা মানুহ নহয় চোৰ ডকাইত হৈ লাগিলে মই জেলত থাকি কিন্তু পাছ দিয়ক পইচা ওলোৱা সময়তে পকেটডাল লেতেৰা দূৰলৈ গৈ থাকে সাক্ষী আছে আপোনালোক 500 টকা ভাল হ'ব ভাল হ'ব দিলোঁ ভগাই দিলোঁ নহয় মোক দিয়ক মই এইটো পইচা এনেকে চলম তই এটা জিম কৰে নে জিম কৰা মানুহ আছে নে ডেকা ল'ৰালি ব্যায়াম কৰা আছে নকয় নি বঢ়িয়া বঢ়িয়া না শৰীৰ চৰ্চাটো অকণমান লাগে মই খালি ক'বলৈ বিচাৰিছোঁ বডি যিমানেই নবনাওঁ বডি যিমানেই নবনাওঁ কিয় শ্বেম্পু পেকেটটো কিন্তু দাঁতে কামুৰি ফালিব লাগিব হয়নে বাৰু সেইবুলি আকৌ নকৰিলেও নহ'ব শৰীৰ চৰ্চাটো লাগিব শৰীৰ চৰ্চাটো থাকিলে মেইন সম্পদ এইটোৱে মোহনক কোনে কোনে ভাল পায় হাত দাঙি দিলে কৈ দিছে বিলু বাৰীতে মোৰ বেলেগ ফিল্ম বনাই আছে বঢ়িয়া ঠিক আছে এবাৰ মোক চা মোক কোনে কোনে বেয়া পায় মানুহখিনিয়ে ভাল পায় কি ক'লো ভালকে নুশুনাকে দাঙি দিলে হাঁহা পৰিলে চককে নমাই দিছা হয়নে লাও ফুলা দুটা মানে শ্মশানত পৰি আছে লাও ফুলা দুটা লাও ফুলা দুটা আত্মা দুটা কাষতে বহি আছে শ্মশানত কুকুৰ এটা আহি পেলাই এটা লাও ফুলা একে লুটিয়াই পুটিয়াই খাইছে সিটো খোৱা নাই যিটো খোৱা নাই তাৰ আগত দাঁত লাগিছে মৰি গ'লো কুকুৰটো সুবিচাই তই এতিয়া সেইটো লাও ফুলা ইমান খাইছ টকালি টকালি মোৰ লাও ফুলাটো কিয় খোৱা কুকুৰটোৱে উল্টাই কৈছে বোলে সেইটো লাও ফুলা আগতে ধুনীয়াকৈ খাই থৈছে বিয়া হ'ল আগতে যে গান বনাইছিল আপোনাৰ মনত আছে এইবাৰ বিহু টাইমত মোৰ বহুত কাম আছিল যে মই মানে গান লিখিবলৈ বিহু লিখিবলৈ সময় নাপালোঁ সেইকাৰণে মই দুটামান পদ্য লিখি আনিছোঁ শুনা মানে আপোনালোকে সৰুতে সোধে শুনিছে আগৰ কথা সেয়া পদ্য মই নিজে উঠি লৈছোঁ কি কৰিব সঁচাটো মানে মানে নিজে অতিটো নিজে নিজে লিখিছো ৰচিছো ৰচিছো অতিছো অ ইয়াৰ ৰ নুফুটে জিভাখন অকল হেৰি আছে যে একো নাই দেই এইবাৰ এইবাৰ দেৱালী টিকাত বোম পানী দিম বোমে ৰ একেলগে ফুটি যাব হালধীয়া চৰাই সৰু কাললৈ মনত পেলাই দিলে আমি একদম সৰুকে ফুৰিছিলো এইটো কবিতা হালধীয়া চৰাই কণ্টুলো চাউল খাই কণ্টুলো চাউল খাই বাও ধান খাই এতিয়া কণ্টুলো ইমান এভেইলেবল চাউল এভেইলেবল কোনো বাও ধান খাব হালধীয়া চৰাই কণ্টুলো চাউল খাই হাউদ পুতেকে টমটম চলাই থাকে হাও মাৰিহে যায় আপুনি কোন হাউদৰ কথা কৈছে আমি পোৱাটো কৈছোঁ মই বিহু বাৰী হাউদৰ কথা কৈছোঁ নতুন পোৱা টমটম কৈ দিছে ঔ গৌ আগ খাওঁ কিয় আপোনালোকে যে এনেকে এনেকে যে হাঁহে ইমান উৎসাহ দিয়ে সঁচাকে ভাল লাগে আকৌ দেই আপোনালোকে হাঁহিলে আমাৰো ভাল লাগে আৰু আমিও বিচাৰোঁ যে আপোনালোকে সদায় এনেকে হাঁহি থাকক কোনে জানে ওপৰৰ পৰাই দাঁত কেতিয়া সৰে আৰু আজিকালি মানুহবিলাকৰ ইমান টেনশ্যন সকলো কথাতে বেমাৰ আজাৰ এটা সময়ত মানুহে ৰাতিপুৱা উঠিয়ে সান্দহ গুড়ি খাইছিল কৰাই গুড়ি ৰাতিপুৱা উঠিয়ে এনেকুৱা পাণ বাতি খাব পাৰিছিল তেতিয়া আজিকালি মানুহে ব্ৰেকফাষ্ট কি কৰে গেছৰ টেবলেট এটাহে কোমেজ
কি পেন্টা চুটি কি পেন্টা চিট হয়নে বাৰু। এটা সময়ত আলহী যদি মাহী পেহীক ঘৰতে আহে, ফোন কৰি সোধে, আ পেহী তই আহিবি বোলে, কি খাবি ক, হা ছাগলী কি খাবি। আজিকালি আকৌ আহিম বুলি ফোন কৰিলে তাক সোধে, পেহী তই কি কি নেখাও। গতিকে যিমান পাৰে এনেকৈ ফূৰ্তিকৈ থাকিব, হাঁহি থাকিব, অন্ততঃ গাটো ঠিকে থাকিব, হয়নে। বোলে আও হৰি, বোলে চাকৰি কৰিবা পুলিচ, মাছ খাবা ইলিছ, ৰেডিঅ' শুনিবা বোলে ফিলিছ। মই এটা মাত দি থাকে এইটো কাম এটা বোলে চিনাকি মাতাওঁ, হা মাংস
চাঙনি মুখো সোণালে পালে, এ চাঙনি মুখো পেছালে পালে, এ চাঙনি মুখো ঠাইনাতে ইউরিকে খাব কিদরে। আমি বিভিন্ন জায়গা গলে মানে এইটু কই শুনা, ইয়াতে আমার শুনাই দিও এখেতে ইয়ার দিলে রিভার্ভটো কাটি দিলে মই নিজে দিলো, হ্যালো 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 এইটু নিজে দিছো তেখেতরটো, হ্যালো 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 এইটু মই দি লৈছো, পরম নাইট অফ প্রেমী রাগ আজি আপনাদেরকে উপভোগ করবলে পাব, এখনই মঞ্চ সফল ফল ফল হাহি কান্দুনেরে ভরা সামাজিক নাটক, মা মোর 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 দেউতা তু টু টু টু, মা মোর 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 দেউতা তু টু টু, প্রথম শ্রেণী হিমি হিমি 500 টকা, দ্বিতীয় শ্রেণী হিমি হিমি 300 টকা, আর আপনার মরম মরম গ্যালারি মাত্র 100 টকা, ধন্যবাদ ধন্যবাদ থ্যাংক ইউ। গাখি দেখ কমিটি থেকে ঠিক আছে, এখন কিছু দেখো খা পেলাম দে খা পেলাম তোকে পেলাই দিও, এই ইয়াকো মোর লগত এইটো চ্যালেঞ্জ কর থাক মাই থৈ পেলাই দিবা তোকে সাকে, অ আইতো তো দেখি তোমার টিভি কাটি দিও আপনা পড়লি কাটি দিব ন, এই জন্য আর কমল ভনি কো নিছিনা দিও উদি দিন টেকনা খালে বেঙেনাই দি আছে দেখো বহাত মা গোটে তুমি, এইটো কি আনিছে এইবিলাক কি লাগিলে কি আনিছে, জাতি গায় থা কলটো তেতিয়া জাৰ্চি গায় বুলি কৈছে, এজনী নেপালৰ গায় জাতি গায় থা, এজনী নেপালৰ জাৰ্চি গায় ষ্টিলত গায় জাতি গায় ষ্টিলত গায়, আচ্ছা এইটো কি হ'ব, এইটো তুমি পেলাই থাকে পেলাই থাকে পেলাই থাকে কি কারো কার্য মোহন রাখিছে জাতি গায়ে হাত দিছে নাই দেখা না, আকো গুরুজিনী খেয়াও গুরু আপনার রোগ গুরুজিনী খাই লো হ্যাঁ এনেকে দিলে গরু কি খাই নাই সচাকে নাই নাই নহবই নেকি, মানুহে দেখোন গরু পোহাতকে এনেকুৱা এটা লৈ থলে হল ঘর, আপনার দিনটা পুলিশ থাকলে এনেকুৱা জাতিকে লাগিব নেগেৰাই বাৰু এনেকে মতা কত শুনিলা আপোনালোকে, তুলতুলি কত কৰি কেঞ্চিটো কত থলি, তুলতুলি কত কৰি মেক্সিটো কত থলি, তুলতুলি কত কৰি পেটিকোটো কত থলি, নাই সময় দিলো দেই এইটো ওলাই নাথাকে আমাৰ সৰি দে গমেই নহয়, এই মুগ সিপা মুগ সিপাৰ মাজতে বুৱতি নাও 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 নাও
কুকুর এফাল তো আমি বুঝে দিব বলে কান ইফাল মমি মমি এ মুগ এই এনেকে দি যাবে মিউজিক তো পড়ি আর ওই গড়ি আছে এ মুগ আরে মা মা গান বলে তো গান তো গান বলে দে ও আমার ভালো থেকে কেন কথা বলছ না না তো গেট তো খাই না এ মুগ আরে বলে তো দে ভাই বুঝা দিয়েছি আমাকে গেট তো খাই খাই দিবি মুগই ফাই মুগই ফাই মাঝে ভূতি বুঝাই আসু
পিঠা খৰো হৈছে। এই ৰ আধাতিটা মইনা পেন এটা পিন্ধি আহিলো, এতিয়া খজুৱাই আছে। কোৱা কি আছিল এতিয়া খজুৱাই খজুৱাই লাচি ডাকিলে হৈছে? আপোনালোকে ইমান উৎসাহ দি চালে, ইমান সময় থাকিলে, তাৰ কাৰণে পুনৰ বেহাৰবাৰী তৰফৰ পৰা আপোনালোকক ধন্যবাদ জনালো। আৰু এটা কথা কৈ যাওঁ, আপোনালোকে আমাক মৰম কৰে, আমাক আশীৰ্বাদ দিয়ে, আপোনালোকে চাই, সেইকাৰণে বেহাৰবাৰী আউটপোষ্ট চলি আছে। অসমত এইখনে এখন চিৰিয়েল যি 5 বছৰ দিন শ্বুটিং হৈ আছে, যিখন চিৰিয়েল 1400ৰো বেছি টেলিকাষ্ট হৈছে, কেৱল আপোনালোকৰ কাৰণে। সকলো ভালে থাকক। এটাই কথা, যদি আমি আপোনালোকক মনোৰঞ্জন দিবলৈ কৈছোঁ, যদি আমি গম নোপোৱাকৈ কাৰোবাৰ মনত কষ্ট দিছোঁ, যিসকল বয়োজ্যেষ্ঠ আছে নিজৰ ল'ৰা বুলি ক্ষমা কৰি দিব আইসকলেও, যিসকল ডেকা ল'ৰা আছে নিজৰ ভাই বন্ধু বুলি ক্ষমা কৰি দিব, গাভৰু ছোৱালীসকলেও নিজৰ দাদা ভাইটি বন্ধু বুলি ক্ষমা কৰি দিব, যিসকল নতুন বোৱাৰী আছে তেখেতসকলেও নিজৰ গিৰিয়েক বুলি ক্ষমা। মুঠতে ক্ষমা কৰি দিব সকলোৰে, নতুন বছৰটো ভালে যাওক, একেলগে আকৌ কওক না, আও হৰি চেলমণি বুদ্ধি এই মজা, থেংক ইউ, বহুত বহুত ধন্যবাদ। আমাৰ এই ভিডিঅ'টো চাই যদি ভাল পালে এটা লাইক কৰিব, এটা কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব। ধন্যবাদ।